বাল্যবিবাহ বন্ধ হব লাগিব, বাল্যবিবাহ বন্ধ হব লাগিব, তেতিয়াহলে 11-12 বছর ছোৱালী বিয়া দিব নালাগিব, বহুবিবাহ বন্ধ হব লাগিব, বহুবিবাহ বন্ধ হব লাগিব, দুটা তিনটাতো বিয়া করাব নোৱাৰিব, হেতুটো অসমীয়া মানুহৰ কাস্টম নহয়, দুটাতকৈ বেছি সন্তান জন্ম দিব নোৱাৰিব, দুটাতকৈ বেছি বাচ্চা জন্ম নিদিব, তিনটা হলে কেতিয়াবা হৈ গল আৰু, কন্যা সন্তানক বিদ্যালয় মহাবিদ্যালয়লৈ পঠিয়াব লাগিব, ছোৱালীসকলক স্কুল কলেজত পঠাব লাগিব, পিতৃ সম্পত্তিত কন্যাৰ অধিকাৰ থাকিব লাগিব, দেউতাকৰ সম্পত্তিৰ ওপৰত ছোৱালীকো অধিকাৰ দিব, সত্ৰৰ মাটি অবৈধভাৱে দখল কৰিব নোৱাৰিব, আপুনি যদি গৈ সত্ৰৰ মাটিখিনি দখল কৰি দিয়ে আপুনি খিলঞ্জীয়া কেনেকে হ'ব, এয়া মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ চৰ্ত, অসমক নিজকে খিলঞ্জীয়াৰূপে প্ৰতিষ্ঠা কৰিবলৈ এই সমূহ চৰ্ত মানিব লাগিব ৰাজ্যৰ পমুৱা মুছলমান বা তথাকথিত মিয়াই। হঠাৎ চৰ্চালৈ আহিল মিয়া আৰু খিলঞ্জীয়াৰ প্ৰসংগ, কাৰণ নিজকে খিলঞ্জীয়া বুলি দাবী কৰি AIUDFৰ বিধায়ক আমিনুল ইছলামে অসমীয়া সংস্কৃতিৰ পুৰোধা কলাগুৰু বিষ্ণু ৰাভাক লৈ কৰিছিল বহু বিতৰ্কিত মন্তব্য। পমুৱা মুছলমানক বিষ্ণু ৰাভাৰ সৈতে ৰিজনী কৰিছিল আমিনুল ইছলামে। মই কৈছোঁ বিষ্ণু ৰাভা খিলঞ্জীয়া, বিষ্ণু ৰাভা খিলঞ্জীয়া, তেওঁৰ পৰিয়াল খিলঞ্জীয়া, কিন্তু তেওঁক ঢাকাত জন্ম লোৱা স্বত্তেই তেওঁৰ খিলঞ্জীয়াৰ হেৰিটো কৰ্তন নহয়, কিন্তু আমাৰ কথা হ'ল যিসকল ইয়াত থাকে, ইয়াত জন্ম হৈছে, যাৰ পিতৃ পিতামহ তেওঁলোকে অসমত জন্ম লাভ কৰিছে আৰু আগত, তেওঁলোক কিয় খিলঞ্জীয়া নহ'ব? আৰু এই সন্দৰ্ভতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে, পমুৱা মুছলমানে যদি বাল্যবিবাহ বহুবিবাহ বন্ধ কৰি দুটাতকৈ বেছি সন্তান জন্ম নিদিয়াকৈ থাকি কন্যা সন্তানক বিদ্যালয় মহাবিদ্যালয়লৈ পঠিয়ালে এদিন নহয় এদিন নিশ্চিতভাৱে খিলঞ্জীয়াৰূপে স্বীকৃতি পাব। যে মিয়াসকল যদি খিলঞ্জীয়া হ'ব চেষ্টা কৰে তাত আমাৰ আপত্তি একো নাই, কিন্তু বাল্যবিবাহ বন্ধ হ'ব লাগিব, বহুবিবাহ বন্ধ হ'ব লাগিব, ছোৱালীসকলক স্কুল কলেজত পঠাব লাগিব, চ' খিলঞ্জীয়াৰ এটা সংস্কৃতি আছে, খিলঞ্জীয়া হোৱাটো আপত্তি নাই, কিন্তু খিলঞ্জীয়া হ'বৰ কাৰণে দুটা তিনিটাতো বিয়া কৰাব নোৱাৰিব, সেইটোতো অসমীয়া মানুহৰ কাষ্টম নহয়। যদি খিলঞ্জীয়া হ'ব খুজিছে তেতিয়াহ'লে 11-12 বছৰত ছোৱালী বিয়া দিব নালাগিব, যদি খিলঞ্জীয়া হ'ব খুজিছে ল'ৰা ছোৱালীক মাদ্ৰাছাত পঢ়োৱাতকৈ ডক্টৰ ইঞ্জিনিয়াৰ পঢ়াওক, গতিকে এই কথাখিনি যদি আয়ত্ত কৰি লয় তেতিয়াহ'লেতো কেতিয়াবা নহয় কেতিয়াবাতো খিলঞ্জীয়া হ'ব পাৰিবই, এইখিনিয়েতো ডিফাৰেঞ্চ। গতিকে মই পজিটিভ হৈ আছোঁ, কোনোবা খিলঞ্জীয়া হ'ব খুজিলে মোৰ আপত্তি নাই, কিন্তু এই কথাখিনি মানিবলৈ। অসমত থাকিলে সকলো ধৰ্মৰ লোকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক সন্মান কৰিবই লাগিব, সেয়েহে সত্ৰৰ ভূমি অবৈধভাৱে দখল কৰা লোক কেতিয়াও খিলঞ্জীয়া হ'বই নোৱাৰে। অসমীয়া হিন্দু মুছলমান সকলোৱে শংকৰদেৱক মানক নামানক শংকৰদেৱক সন্মান কৰে, কিন্তু আপুনি যদি গৈ সত্ৰৰ মাটিখিনি দখল কৰি দিয়ে আপুনি খিলঞ্জীয়া কেনেকৈ হ'ব? কলাগুৰু বিষ্ণু ৰাভাই অসমৰ সংস্কৃতি গঢ় দিছিল, গতিকে নিজকে বিষ্ণু ৰাভাৰ লগত ৰিজনী কৰিবলৈ ধৃষ্টতা দেখুৱাব নালাগে আমিনুল ইছলামে। খিলঞ্জীয়াটো বিষ্ণু ৰাভাৰ লগত তুলনা কৰাৰ এইকাৰণেই উচিত নহয়, বিষ্ণু ৰাভাৰ আমাৰ সংস্কৃতিটো তেখেতে নিৰ্মাণ কৰিছিল, সেইকাৰণে আমিনুল ইছলামে খিলঞ্জীয়া হ'ব খুজিছে মোৰ আপত্তি নাই, কিন্তু আমাৰ নীতিখিনি গাঁৱত। কিন্তু মুখ্যমন্ত্ৰীয়ে এই চৰ্ত বান্ধি দিয়াৰ পিছতো অবুজন আমিনুল ইছলাম, নিজকে খিলঞ্জীয়া হিচাপে স্বীকৃতিও বিচাৰিছে কিন্তু মুখ্যমন্ত্ৰীয়ে বান্ধি দিয়া চৰ্ত পূৰণো নকৰে, মুঠৰ ওপৰত আকুৰ গোজ আৰু উদ্ভৱ যুক্তি আমিনুল ইছলামৰ। বৰ্তমান অসমত আমি ছাৰ্ভেত দেখিছোঁ যে মিয়া মুছলমানতকৈ ট্ৰাইবেল বা অন্য জনগোষ্ঠীৰ মাজত 2-3 বিয়া পতা বহুত বেছি, হাৰটো মিয়াতকৈ বেছি, গতিকে তেওঁলোক অসমৰ খিলঞ্জীয়া নহ'ব নেকি মুখ্যমন্ত্ৰী এইটো স্পষ্ট কৰক। ট্ৰাইবেল আৰু অন্যান্য সমাজতো আমি দেখিছোঁ বাল্যবিবাহ বহুল প্ৰচাৰ হৈ আছে, তাত বহুত মানে 18 বছৰৰ তলৰ ছোৱালী চাহ জনগোষ্ঠী বা অন্যান্য ট্ৰাইবেল বহুত জনগোষ্ঠীত দেখিছোঁ সৰু সৰু ছোৱালীৰ বিয়া হৈছে। এই 5টা সত্ৰত কিছুমানে বেদখল আছে আৰু অসম বিধানসভাত যিটো লিষ্ট দিছে কোনে বেদখল কৰিছে সেই তাত দেখিছোঁ বেছিভাগ হিন্দু মানুহ। মাদ্ৰাছাৰ শিক্ষাটো উচ্চ শিক্ষা আৰু স্কুল কলেজৰ শিক্ষাটো উচ্চ শিক্ষা। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।